এই মুহূৰ্তত মই মাজুলী জিলা সদৰ গৰমত উপস্থিত আছো আৰু বিহত নদী বাট বন্ধৰ দাবী ইতিমধ্যে আছে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে মাজুলী জিলা ছাত্র সন্থাৰ বিজি সকল আসলে বিষয়ববীয়া তেওঁলোকে ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে এই যে বিহত নদী বাট নদী বন্ধৰ প্ৰতিকৃতি দাহ কৰিছে আৰু আৰক্ষী ছত্ৰভংগ দিবলৈ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু মই দেখাইছো এনেদৰে উত্তাল প্ৰতিবাদ মাজুলী জিলা সদৰ গৰমত দেখিবলৈ পোৱা গৈছে যেতিয়া অতি ভয়াবহ হৈ পৰিছে এই যে বিহত নদী বাট সেই নদী বাট আসলে উত্তৰ অসমৰ বাবে এক ক্ষতিকাৰক বুলি বিবেচিত হৈছে যাৰ পৰিৱেশত আসলে উত্তৰ অসম উত্তাল হৈ পৰিছে লক্ষীমপুৰ ধেমাজিৰ সমান্তৰালভাৱে মাজুলী জিলা ছাত্ৰ সন্থাই এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে বৃহৎ নদী বান্ধৰ যি প্ৰতিকৃতি সেই প্ৰতিকৃতি সজাই আনিছে আৰু ইয়াত তেওঁলোকে সেই প্ৰতিকৃতি জ্বলাই দিছে সেয়া মাজুলী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত এনেধৰণৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে ইয়াত সদৌ অসম ছাত্ৰ সন্থাৰ সূৰ্য কুমাৰ ভূঞা আৰু কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক পবিত্ৰ গোস্বামী ডাঙৰীয়া অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই পৰিৱেশটোৰ মুহূৰ্তত মই দেখাইছোঁ সতীৰ্থ পাৰ্থৰ যোগেদি মই এই পৰিৱেশটোৰ মুহূৰ্তত দেখাইছোঁ এনেদৰে মাজুলীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু আৰক্ষীয়ে গোটেই পৰিৱেশটো নিয়ন্ত্ৰণ কৰিছে আৰক্ষীয়ে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিবলৈ ইতিমধ্যে ওলাই আহিছে মই সেই পৰিৱেশটোৰ মুহূৰ্তত দেখাইছোঁ মই চেষ্টা কৰিম উত্তৰ অসম আৰু মাজুলীৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ প্ৰশ্নত বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰক উত্তৰ অসম আৰু মাজুলীৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ প্ৰশ্নত বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰক এম এছ পি চি হাই হাই এম এছ পি চি হাই হাই বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰক বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰক এন এছ পি চি গ' বেক এন এছ পি চি গ' বেক কি ক'ব দাদা উত্তৰ অসমৰ বাবে অতি ভয়াৱহ হৈ পৰিছে উত্তৰ অসম আৰু মাজুলীৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ প্ৰশ্নত আমাৰ মূল কথা এই বৃহৎ এন এছ পি চিৰ বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰিব লাগে প্ৰথম কথা যিটো সময়ত বৰ্তমান নেতৃত্বাধীন এই বিজেপিৰ চৰকাৰখনে এটা সময়ত কৈছিল যে বৃহৎ নদী বান্ধে উত্তৰ অসম আৰু মাজুলীৰ জীৱন আৰু সম্পত্তিৰ প্ৰতি ভাবুকি আহিব গতিকে এই জীৱন আৰু সম্পত্তিৰ প্ৰতি ভাবুকি অহা এই বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰিব লাগে আমাৰ এতিয়া প্ৰশ্ন যে সেই একেখন চৰকাৰ কেন্দ্ৰীয় আৰু ৰাজ্যত আছে একেখন চৰকাৰ বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ নৰেন্দ্ৰ মোদী আৰু অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখন আছে আমি আজিৰ প্ৰতিবাদস্থলীৰ পৰা দুইখন চৰকাৰক এটা কথা দাবী জনাব বিচাৰিছোঁ যে উত্তৰ অসম আৰু মাজুলীৰ জীৱ জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ প্ৰশ্নত এই বৃহৎ বান্ধ নদী বান্ধৰ কাম বন্ধ কৰিব লাগে অন্যথা যদিহে মানৱ সম্পদ সুৰক্ষিত কৰিব নিবিচাৰে যদি চৰকাৰে মানৱ সম্পদ সুৰক্ষিত কৰিব নিবিচাৰে তেতিয়াহ'লে কি কৰিব বিচাৰে আজিও জনসাধাৰণৰ এটা প্ৰশ্ন হৈছে যে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কোৱা কথা ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱা কথা যদি মিছা হয় তেতিয়াহ'লে সঁচা কথা কোনে ক'ব কাৰ ওপৰত ভৰসা কৰিব আজি জনসাধাৰণে কাৰ ওপৰত ভৰসা কৰিব যে তেওঁলোকৰ জীৱন আৰু সম্পত্তিৰ আজি নিৰাপত্তা নিশ্চিত নহয় গতিকে কাৰ ওপৰত ভৰসা কৰি পেলাই আজি তেওঁলোকে আগবাঢ়ি যাব গতিকে আমি আজি এই প্ৰতিবাদস্থলীৰ পৰা নৰেন্দ্ৰ মোদীৰ কেন্দ্ৰীয় চৰকাৰখন আৰু অসমৰ যিখন নেতৃত্বাধীন বিজেপি চৰকাৰ আছে বিজেপি চৰকাৰক এই প্ৰতিবাদস্থলীৰ পৰা আমি তীব্ৰভাৱে প্ৰতিবাদ জনাই আমি দাবী উত্থাপন কৰিছোঁ যে উত্তৰ অসম আৰু মাজুলীৰ জনসাধাৰণৰ জীৱন আৰু সম্পত্তিৰ প্ৰশ্নত এই বৃহৎ নদী বান্ধৰ কাম বন্ধ কৰিব লাগে অন্যথা মাজুলী আৰু উত্তৰ অসমত এই আন্দোলন তীব্ৰতৰ হৈ উঠিব হয় সেয়া আছিলে সদৌ অসম ছাত্ৰ সন্থাৰ সূৰ্য কুমাৰ ভূঞা ডাঙৰীয়া আৰু বিভিন্ন লোক আহি ইয়াত উপস্থিত হৈছে মই পবিত্ৰ গোস্বামীৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কি ক'ব এই মুহূৰ্তত উত্তৰ অসমৰ বাবে এক ভয়াৱহ অশনি সংকেত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আজি আমি সদৌ মাজুলী জিলাৰ ছাত্ৰ সন্থাই বৃহৎ নদী বান্ধ বন্ধ কৰাৰ দাবীত আমি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আমি এটা কথা স্পষ্টভাৱে আমি ছাত্ৰ সন্থাই অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰক এটা দাবী জনাব বিচাৰিছোঁ যে যি বৃহৎ নদী বান্ধ কংগ্ৰেছ চৰকাৰৰ দিনত আৰম্ভ হৈছিলে সেই বৃহৎ নদী বান্ধ এতিয়া এটা ঠুনুকা বৃহৎ নদী বান্ধলৈ পৰ্যবেক্ষিত হৈছে এই ঠুনুকা বৃহৎ নদী বান্ধ আজি কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰে বন্ধ কৰিব লাগে আৰু আমি সমান্তৰালভাৱে অসমৰ পৰা যিসকল সাংসদ বা ৰাজ্যসভাৰ যিসকল সদস্য আছে সেই সাংসদ আৰু সেই সদস্যসকলে বৃহৎ নদী বান্ধ বন্ধ কৰাৰ ক্ষেত্ৰত তেখেতসকলে তত্ত্বাৱধান ল'ব লাগে তেখেতসকলে সাংসদত গৈ সেই বিষয়টো উপস্থাপন কৰিব লাগে যে যি বৃহৎ নদী বান্ধৰ কাৰণে উত্তৰ পূবৰ এটা ভয়াৱহ এটা সমস্যা আহিছে যিটো কাৰণে মানৱ জাতিৰ জীৱন সম্পত্তি নিৰাপত্তাৰ এটা নাইকিয়া এটা বৃহৎ নদী বান্ধ আমাক নালাগে আৰু সমান্তৰালভাৱে আমাক উন্নয়ন লাগে আমি এটা কথা কৈছোঁ আমাৰ উন্নয়ন আমাক লাগে যিটো উন্নয়নে মানুহৰ সদায় উন্নতি সাধন কৰে তেনেকুৱা উন্নয়ন লাগে আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে যি
বিহত নদী বান্ধে মাজুলী বা তথা উত্তর পূবর যে সমস্যা সেই সমস্যাক মানুষের একটা বিপদ ঠেলি দিব পারে তেনকা আমার উন্নয়ন নালাগে। আর একটা সমান্তরভাবে আর একটা কথা কব বিচার যে বৃহত নদী বান্ধর উপর যি আমার তদন্ত সমিতি গঠন করেছিল সেই তদন্ত সমিতির প্রতিবেদন মতে তেনেকে কাম করক সেইটো আমার কবলগিয়া নাই। সেই তদন্ত সমিতির সেই প্রতিবেদন গুরুত্ব নিদিয়াকৈ যদি অসম সরকার আর কেন্দ্রীয় সরকারে বৃহত নদী বান্ধর কাম করে তেতিয়াহলে আমি ছাত্র সন্থা কোনো কারণত ক্ষান্ত হয়ে না থাকো যিকোনো বিনিময়ত এই বৃহৎ নদী বান্ধ বন্ধ হবই লাগবে। ছাত্র সন্থার এই হুঙ্কার আর এনেদরে প্রতিবাদমুখর হয়ে পড়েছে মাজুলী জেলা সদর গড়মূর উন্নয়ন লাগে কারেন্টও লাগে কিন্তু সেই উন্নয়ন বা কারেন্টত যাতে বিধ্বস্ত হব নয় উত্তর তার এই প্রতিবাদ সাব্যস্ত করেছে।